জ্যোত মই পরিমিত আৰু এই মুহূৰ্তত বঙাইগাঁৱৰ এক খবৰ লৈ আহিছো বঙাইগাঁৱত ভয়ংকৰ বান এবাৰ বঙাইগাঁৱত বানৰ বিভীষিকা কেইবাখনো গাঁও বঙাইগাঁৱত এতিয়া পানীৰ তলত বুৰ গৈছে হতৰ্থ সাংবাদিক বিক্ৰম ৰঞ্জন ৰায়ে প্ৰেৰণ কৰিছে আমালৈ এই খবৰ বঙাইগাঁৱত বানৰ বিভীষিকা কেইবাখনো গাঁও পানীৰ তলত বুৰ গৈছে মঠাউৰি ভাঙি জলমগ্ন হৈছে বহুকেইখন গাঁও বঙাইগাঁৱত ভূটানৰ পানীয়ে সৃষ্টি কৰিছে বঙাইগাঁৱত মহাপ্ৰলয় আই নৈ বাঢ়নি পানীয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে সুৰামাৰা গাঁৱত বিনিদ্ৰ ৰজনী কটাবলগীয়া হৈছে গাঁওবাসীয়ে এতিয়া গাঁওবাসীৰ মাজত আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে চেচাপানী সুৰামাৰা জাৰাগুৰিত ভয়ংকৰ বানৰ সংহাৰ চেচাপানী সুৰামাৰা জাৰাগুৰিত ভয়ংকৰ বানৰ সংহাৰ মঠাউৰি নিৰ্মাণৰ নামত জলসম্পদ বিভাগৰ হেমাহীৰ অভিযোগ আনিলে গাঁওবাসীয়ে চেচাপানী সুৰামাৰা জাৰাগুৰিত ভয়ংকৰ বানৰ তাণ্ডৱে চাওক দৃশ্যাংশ চাওক এটা ঘৰ এনেধৰণে পানীৰ তলত ডুব গৈছে আৰু সমগ্ৰ অঞ্চলটো এতিয়া জলমগ্ন হৈ পৰিছে এটা ডাঙৰ খবৰ এক্সক্লুচিভ দৃশ্যাংশ আমি আপোনালোকৰ আগত দেখুৱাই আছো মঠাউৰি নিৰ্মাণৰ নামত এতিয়া জলসম্পদ বিভাগৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিলে স্থানীয় ৰাইজে দৃশ্যাংশ চাওক ভালদৰে মঠাউৰি ভাঙি জলমগ্ন হৈ পৰিছে বহুকেইখন গাঁও বঙাইগাঁৱৰ খবৰ এয়া সতীৰ্থ সাংবাদিক বিক্ৰম ৰঞ্জন ৰায়ে খবৰ প্ৰেৰণ কৰিছে দৃশ্যাংশ সৈতে ভূটানৰ পানীয়ে সৃষ্টি কৰিছে মহাপ্ৰলয় আই নৈ বাঢ়নি পানীয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে সুৰামাৰা গাঁৱত কেইবাখনো গাঁৱত আই নৈ বাঢ়নি পানীয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে এতিয়া সমগ্ৰ অঞ্চলবাসীয়ে বিদিত্ৰ ৰজনী কটাবলগীয়া হৈছে কেইবাখনো গাঁৱৰ ৰাইজে মঠাউৰিটো চপৰা চপৰে খহি যোৱা দেখিবলৈ পোৱা গৈছে চেচাপানী সুৰামাৰা জাৰাগুৰিতে ভয়ংকৰ বানৰ সংহাৰ দেখিবলৈ পোৱা গৈছে গাঁওবাসীয়ে জলসম্পদ বিভাগৰ বিৰুদ্ধে আনিছে গুৰুতৰ অভিযোগ তেওঁলোকে মঠাউৰি নিৰ্মাণৰ ক্ষেত্ৰত জলসম্পদ বিভাগে হেমাহীৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে গাঁওবাসীয়ে এয়া দেখিবলৈ পাইছে এটা ঘৰ এই ঘৰটো পানীৰ তলত সম্পূৰ্ণৰূপে জাহ গৈছে বঙাইগাঁৱৰ খবৰ সতীৰ্থ সাংবাদিকে বিক্ৰম ৰঞ্জন ৰায়ে প্ৰেৰণ কৰিছে খবৰ ভয়াৱহ দৃশ্যাংশ ভালদৰে দৃশ্যাংশটো মন কৰক অতি ভয়ংকৰ দৃশ্য মঠাউৰি ভাঙি জলমগ্ন হৈ পৰিছে বহুকেইখন গাঁও এই গাঁওকেইখনৰ ৰাইজে এতিয়া বিনিদ্ৰ ৰজনী কটাবলগীয়া হৈছে মহামাৰী কৰোণা তাৰ মাজতে এতিয়া ভূতৰ ওপৰত দানৱ পৰাধী এয়া মহাপ্ৰলয় মহামাৰী কৰোণাৰ বাবে এতিয়া জনসাধাৰণে যথেষ্ট সজাগ সচেতনতাৰে থাকিবলগীয়া হৈছে কোভিড প্ৰটকল মানি চলিবলগীয়া হৈছে বৰ্তমানেও ৰাজ্যৰ পৰা কোভিডৰ সংহাৰ সম্পূৰ্ণৰূপে মাৰ যোৱা নাই তাৰ মাজতে এতিয়া ভূতৰ ওপৰত দানৱ পৰাধী দেখিবলৈ পোৱা গৈছে বানপানীৰ ভয়াৱহ ৰূপ চপৰা চপৰে খহিছে মঠাউৰি আৰু চপৰা চপৰে খহিছে এতিয়া নৈৰ গৰা আৰু এতিয়া জলসম্পদ বিভাগৰ এনে হেমাহীৰ বাবে জীয়াতু ভুগিছে বঙাইগাঁৱৰ কেইবাখনো গাঁৱৰ ৰাইজে ভূটানৰ পৰা নামি অহা পানীয়ে শনিবাৰৰে পৰা বঙাইগাঁও জিলাৰ কেইবাখনো গাঁৱত সৃষ্টি কৰিছে মহাপ্ৰলয়ৰ দৃশ্যাংশ চাওক ভয়ংকৰ দৃশ্য যোৱাকালিতকৈ আজি পৰিৱেশটো অলপ সামান্য উন্নত হৈছে যোৱাকালি মোটামুটি মঠাউৰিৰ পৰা কি কয় এঘাটুমান ওপৰত মানে পানী বৈ গৈছিলে যাৰ ফলত মোটামুটি 20ৰ পৰা 25খন গাঁও জলমগ্ন হৈছিলে আৰু আমাৰ মানে সুৰামৰা গাঁৱৰ মোটামুটি 9-10ঘৰ মানে মানুহ ভীতিগ্ৰস্ত হৈ গ'ল যাৰ ফলত পশুধন আৰু লগতে নিজৰ ঘৰ বাৰী মানে ধানৰ ভঁৰালৰ পৰা আদি কৰি মানে বহুত মানে বিস্তৰ ক্ষতিসাধন হৈছে আৰু এতিয়া কথাটো হ'ল কি প্ৰতি বছৰে যদি এনেকৈ হৈ থাকে এনেকৈ হ'লেতো আমাৰ মানে ৰাইজখিনি আমি ইয়াত থাকিব নোৱাৰিম তাৰমানে এনেওতো মোটামুটি অলৰেডি আমাৰ 90% গাঁও ইতিমধ্যে নাইয়ে আমি মোটামুটি 10% মানুহ আছোঁ তাৰমানে আমাৰ হ'ল বিশেষকৈ ক'ব লগা কথাটো হ'ল মানে কি আমি মানে যিটো জলসম্পদ বিভাগৰ যিটো মানে ENDৰ যিটো ডিপাৰ্টমেণ্ট আছে তেওঁলোকে প্ৰতি বছৰে মানে কামবিলাক লেহেমীয়া গতিত কৰে এইবছৰে আমি দেখিছিলোঁ যে কি কয় জিঅ' বেগৰ মোটামুটি 200 মিটাৰৰ কিবা এটা কামৰ চেংচন হৈছিলে
200 মিটার 200 কোটি টাকার কিবা এটা কিন্তু তেওলোকে কি কাম করিলে তেওলোকে মানে খরাং বটর মানে তেওলোকৰ মানে কাম বিলাক মানে নাহে নেকি হেনে মানে আমাৰ এটা মানে হেৰি হৈছে নাহে মানে আহে সেংশন বিলাকো হয় তেওলোকে মানে কামখিনি মানে হেৰিত নকৰে কি কয় খরাঙৰ সময় নকৰে এতিয়া ধৰক বাৰিখাৰ সময় এতিয়া কামটো কৰিছে তেওলোকে জাস্ট তিৰপাল কেইখন মান দিছে আৰু মোটামুটি তিনি লেন মান মানে জিওবেগ পেলাই পেলাই কামখিনি সামৰি দিলে তাতে মানে 2 কোটি টকাৰ মানে কাম মানে হেক তেওলোকে মানে আমাক বুজাই আৰু তাৰমানে এটা সেইকাৰণে আমি জলসম্পদ বিভাগৰ কি কয় ধৰ কি কয় মন্ত্ৰীগৰাকী পিছু হাজৰিকাক আমি বাৰে বাৰে অনুৰোধ কৰিছোঁ মানে এই ডিপাৰ্টমেণ্টৰ মানে বিপৰীতে তেওঁলোকে মানে কঠোৰ মানে ব্যৱস্থা লওক বা তদন্ত কৰক কামবিলাক তেওঁলোকে সময়মতে কিয় কৰিব নোৱাৰে প্ৰতি বছৰে যদি আমি এনেকৈ যদি আমি মোটামুটি 20 বিঘা 15 বিঘা প্ৰত্যেকৰে যদি মাটি এনেকৈ যদি যায় আমি গৃহহীন এনে হৈ যাম অলৰেডি আমি গৃহহীন মোটামুটি হৈছোঁয়েই তো আমাৰ ল'ৰা ছোৱালীবিলাকো গৃহহীন হৈ যাব হাঁ কারণ আজিকালিতো গমে পাইছে মোটামুটি যাক ধর মানে কি কয় মাটি অল্প মানে রিজার্ভ মাটি আছে তাতো যদি মানে আমি এটা থাকি যাও আমাকে খেদিব এটা আমার যদি নিজের ভেটিখিনে না থাকে আমি তো হেনকা মাটি বিচারি যাব লাগিব যতে নহোক পাহাড়ে হোক যতে হোক তাতেও তো আমি থাকিব নোৱাৰিম গতিকে আমি মন্ত্রী মহোদয় আমি মুখ্যমন্ত্রী মহোদয়ক আমি কাতর অনুরোধ করো যে জলসম্পদ বিভাগকটো মানে আমার মানে পরিদর্শন করা অল্প ভাল করে পরিদর্শন করা আমার এইখানে কাম কেউ নহয় প্রতি বছরে হয় আপনার দেখিছে আজি আহি যাকালি আমার 50 মিটারমান মুঠাউরি ভাঙি একদম আমার হুড়ামারা গাঁও একদম চূর্ণ বিচূর্ণ হয়ে গেছে খেতি পথার ইফালে শ শ বিঘা খেতি পথার জলমগ্ন হয়ে গেছে ইফালে আমার হুড়ামারা গাঁও এক গাঁওয়ের মানুষবিল এক নাইয়ে পশুধন আদি করে সকল বস্তা সকল বস্তু পানিত যা গেছে যার ফলত আমার হুড়ামারা রাইজ একদম দিহহারা হয়ে গেছো কি করিম কি নকরিম হয়ে গেছে আমার আজি অবস্থা আমি অসম সরকারের মুখ্যমন্ত্রী ডাঙরিয়া আর জলসম্পদ মন্ত্রী ডাঙরিয়াক অনুরোধ জানাও আমার এই অবস্থা আমার এই ক্ষয়ক্ষতির যাতে আমার বুঝ লোবলে আহে তেওঁলোকে আমি সেইটোকে তেখেতসকলক অনুরোধ জানাও আমার এই পথারি মানে প্রতি বছরে গড়াখনিয়া হয় কিন্তু এইবার অল্প বেশিকৈ হয়েছে বেশিকৈ হওয়া মানে যাবার ইবার ইলেকশনের আগে আগে জলসম্পদ বিভাগের 2 কোটি টাকা সেংশন হয়েছিল আর যার ফলত ঠিকাদারে অল্প কামও করেছিল 100 শতাংশ 2 শতাংশ কাম করব সক্ষম হয়েছে আর 98 শতাংশ কাম করা নাই যার ফলত আমি রাইজ আজির এই অবস্থাটোর বাবে আমি দায়ী করব খুঁজেছো আসলতে জলসম্পদ বিভাগ কামটো নকরিলে এতিয়া কই আছে খরালিত করিম কিন্তু আমাক তো খরালিত দরকার নাই আমাক বারিখাটোহে দরকার বারিখাট আমাক আমাক বারিষার কারণেহে লাগে বানবিলাক খরালির কারণে তো নেলাগে মুঠাই তো যেখানে ক্ষয়ক্ষতি হয়েছে একদম পার্মানেন্ট সমস্যাটা মানে ভাল করে দিব লাগে আমাক আমাক রাইজক সুবিধা করে দিব লাগে আজি এই মুঠাৰ জাল ভঙাৰ ফলত আমার ইফালে দিয়ে যাব রাস্তা নাই ইফালে দিয়ে যাব রাস্তা নাই ইফালে দিয়ে ভঙাইছে যার ফলে আমি মাজতে রাইজখিনি আবদ্ধ হয়ে আছো আর হুড়ামারা রাইজ একদম পানি সোমায় হাজার হাজার খেতি বিঘা নষ্ট করে রাইজখন হুড়ামারা গাঁওখনকে একদম পানি করে দিছে পানি প্লাবিত করে দিছে আলবুদ্ধি দিশা।